হয়, আমি লালুকৰ মাজমজিয়াত অৱস্থিত আমাৰ ভূপেন হাজৰিকা মূৰ্তিদেৱৰ সন্মুখত তেখেতৰ মৃত্যু হোৱা দিনৰ পৰা আমাৰ ৰাজীৱ চুতীয়াদেৱৰ নেতৃত্বত যিটো সাংস্কৃতিক যিটো আপোনাৰ ভূপেন হাজৰিকা সাংস্কৃতিক ন্যাস গঠন হ'ল, সেই ন্যাসৰ দ্বাৰাই আমি কিছুমান দুখীয়া নিচলা দৰিদ্ৰ লোকক আমাৰ অট' চালক আৰু মালিক পক্ষই তেওঁলোকক কিবা এটা সঁহাৰি দিবৰ কাৰণে আমি আগবাঢ়ি আহিছোঁ। সেই মৰ্মে ৰাজীৱ চুতীয়াদেৱৰ যি প্ৰচেষ্টা, প্ৰথম অৱস্থাত আমি তেওঁলোকক বৃদ্ধ পেঞ্চন হিচাপে মাহেকত 300, 400, 500 টকালৈকে আমি দিছিলোঁ, কিন্তু যিহেতু এবাৰ ঠাণ্ডা বতৰ গতিকে আমি অলপ বিকল্প চিন্তা কৰি একোখনকৈ কম্বল দিয়াৰ আমি চিন্তা চৰ্চা কৰিছোঁ। গতিকে এইখিনি কৰিব পাৰে আমি সাধাৰণ মানুহ হিচাপে মানে আত্মসন্তুষ্টি লাভ কৰিছোঁ, আৰু এই বৰেণ্য শিল্পীগৰাকীক আমাৰ মাজত যে আমি জীয়াই ৰাখিব পাৰিছোঁ এনেধৰণৰ কৰ্মকাৰীৰে, তাৰ কাৰণে আমি সকলোৱে তেওঁলোকৰ চালক হওক মালিক হওক খুব মনত আত্মসন্তুষ্টি লাভ কৰিছোঁ। গতিকে আপোনালোককো ধন্যবাদ জনাইছোঁ, লগতে ভূপেন হাজৰিকাদেৱ আমাৰ মাজত জীয়াই থাকক, অলপত দিনলৈকে অমৰ হৈ থাকক তাকে কামনা কৰিছোঁ। যোৱা 11 চনৰ পৰাই আমি এই কাৰ্যসূচী হাতত লৈ আহিছিলোঁ, কিন্তু 14 চনত আমি প্ৰতিমূৰ্তি স্থাপন কৰিলোঁ, কিন্তু স্থাপন কৰিলোঁ 16 চনত আকৌ চৰকাৰী উচ্চৎকৰণৰ পিছত আমি ইয়ালৈ স্থানান্তৰ কৰিব লগা হ'ল। তো 16 চনৰ পৰা আমি 14 চনৰ পৰা সুধাকণ্ঠ বঁটা দি আছিলোঁ। আমি 14 চনৰ পৰা লগতে সুধাকণ্ঠ বঁটা বুলি এটা বঁটা ঘোষণা কৰিছিলোঁ। তেতিয়া আমি 10,000 টকাকৈ প্ৰতিযোগিতাৰে শ্ৰেষ্ঠ যিসকল হয় তেওঁলোকক আমি 10,000 টকাৰ লগতে মানপত্ৰ আৰু হেৰি দিওঁ। তেনেকৈ আমি কৰি কৰি আহি আছিলোঁ, কিন্তু কৰোণা কালত আমি আৰ্থিকভাৱে অলপ মানে বহি গ'লোঁ, আমাৰ আৰ্থিক অৱস্থাটো খুবেই বেয়া হৈ গ'ল। আমি দুখীয়া লোকক আমি 300 টকাকৈ আমি মানে বৃদ্ধ পেঞ্চন দি আহিছিলোঁ, তো সেইখিনিও আমি দিব নোৱাৰা হ'লোঁ। তো যোৱা 20ৰ পৰা আমি দুখীয়া ৰাইজক কম্বল বিতৰণৰ কথা ভাবিলোঁ। কম্বল কিছুমান লোকক আমি ধুতি দিওঁ, কিছুমানক লুঙি দিওঁ, এনেধৰণে আমি বস্ত্ৰ বিতৰণ কাৰ্যসূচী কিছু লৈছিলোঁ। গতিকে এইবাৰো আমি সুধাকণ্ঠ বঁটা যি ধনৰাশি, সেই ধনৰাশি আমি দুখীয়া লোকলৈ উচৰ্গা কৰি আহিছোঁ। গতিকে এইবাৰো সেই ধনৰ ৰাশি আমি দুখীয়া ৰাইজক বস্ত্ৰ বিতৰণ কৰাৰ সিদ্ধান্ত লওঁ। আমি যোৱাবাৰ 100 জন দিছিলোঁ, এইবাৰ আমি প্ৰায় 250 মানে ষ্টকত ৰাখিছোঁ, 200 মানুহক আমি দিম বুলি ভাবিছোঁ। যদি কোনোবা আহি যায়, আমাৰ কেতিয়াবা সন্ধিয়াও 2-1 দুখীয়া লোক আহি যায় দি দিওঁ, সেইকাৰণে আৰু 50খনমান আমি মানে জমা ৰাখিছোঁ।